প্রকৃতিয়ে সর্বোচ্চ উজাৰি দিয়া দুধ নৈ। নামনি অসমৰ গোৱালপাৰা জিলাৰ এখন অন্যতম চহৰ হৈছে দুধ নৈ। ৰাজ্যৰ 126টা বিধানসভা সমষ্টিৰ ভিতৰত অন্যতম 36 নম্বৰ দুধ নৈ বিধানসভা সমষ্টি। প্ৰায় 2 লাখ ভোটাৰে ভাগ্য নিৰ্ণয় কৰা সমষ্টিটোত ৰাভা, বড়ো, নেপালী আদিকে ধৰি প্ৰায় সকলো জাতি জনগোষ্ঠীৰ লোকে বসবাস কৰে। ৰাজ্যৰ জাকত জিলিকা বিধানসভা সমষ্টিসমূহৰ ভিতৰতো অন্যতম হৈছে দুধনৈ বিধানসভা সমষ্টি। সমষ্টিটোৰ যিফালে যাব সেইফালে চকু পৰিব কেৱল উন্নয়নৰ প্ৰতিচ্ছবি। পথ যোগাযোগ, শিক্ষা, স্বাস্থ্য, কৃষি, অর্থনীতি সকলোতে আগবাঢ়ি গৈছে দুধনৈ। ইয়াৰ মূলতেই হৈছে এগৰাকী বিশেষ ব্যক্তি আৰু তেওঁ হৈছে স্থানীয় বিধায়ক দীপক কুমাৰ ৰাভা। 2016 চনত বিজেপি দলৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি প্ৰথমবাৰলৈ দুধনৈ বিধানসভা সমষ্টিৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল দীপক কুমাৰ ৰাভা। এখন ৰাজ্যৰ উন্নয়নৰ ছবিখন দাঙি ধৰে চৰকাৰৰ কাম কাজে। ঠিক তেনেদৰে একোটা সমষ্টিৰ উন্নয়নৰ প্ৰতিচ্ছবিখন দাঙি ধৰে সমষ্টিটোৰ জনপ্ৰতিনিধিৰ কাম কাজে। 2018-19 বিত্তীয় বৰ্ষত প্ৰায় 14 কোটি টকাৰ পথ নিৰ্মাণ। 2019-20 বিত্তীয় বৰ্ষত নিৰ্মাণ কৰা হৈছে 19,67,98,000 টকাৰ পথ নিৰ্মাণ। ইয়াৰ উপৰিও ছিগনেচাৰ প্ৰজেক্টৰ অধীনত নিৰ্মাণ কৰা হৈছে আন বহু পথ। লগতে চলি আছে অসম মেঘালয় সংযোগী পথৰ নিৰ্মাণৰ কাম। মেণ্ডি পথাৰৰ পৰা জিৰা হৈ কৃষ্ণাইলৈ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথৰ নিৰ্মাণৰ কামো চলি আছে পূৰ্ণগতিত। 18,75,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে এই পথছোৱা। মই বৰ্তমানে মই আমাৰ দুধনৈ MLA চাবক ধন্যবাদ জ্ঞাপন কৰিলোঁ দীপক ৰাভা ডাঙৰীয়া। আমাৰ এই মেণ্ডি পথাৰৰ পৰা কৃষ্ণাইলৈকে যোৱা যিখিনি ৰাস্তা আছিলে আজি বহুত বছৰ ধৰি মানে মেৰামতিটো দূৰৰ কথা, মানে কোনো মানে অহা যোৱা মানে চাইকেলে হওক বা বাইকে হওক অহা যোৱা কোনো মানে চিনে নাই, ৰাস্তা বুলি নেদেখেই মানে ক'ত বা খাল বিল নিচিনা হৈ আছিলে। কিন্তু এই আগন্তুক মানে আমাৰ 3-4 মাহ আগৰ পৰা কামটো আৰম্ভ হৈছে, ইমান ভাল লাগিছে যেতিয়া মানে অহা যোৱা কৰি আছে মানুহে। আৰু বিজেপি চৰকাৰৰ দিনত হোৱাৰ কাৰণে ধন্যবাদ, ইমান চৰকাৰ 15-20 বছৰ কংগ্ৰেছে কৰিলে আৰু আমাৰ দুধনৈ সমষ্টিটো অকল খালি কংগ্ৰেছৰে আছিলে, কিন্তু এইবাৰ ফাৰ্ষ্ট বিজেপি হৈয়ে যে আমাৰ ৰাস্তাটো দিলে, ইয়াৰ কাৰণে বিজেপি চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু লগতে দীপক ছাৰকো ধন্যবাদ জ্ঞাপন কৰিলোঁ। বিধায়ক ৰাভাৰ নেতৃত্বত দুধনৈ সমষ্টিৰ গাঁৱে ভূঞে নিৰ্মাণ কৰা হৈছে RCC দলং। প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত ৰাজ্যৰ আটাইকেইটা বিধানসভা সমষ্টিৰ ভিতৰত দুধনৈ সমষ্টিত আটাইতকৈ বেছি পথ নিৰ্মাণ কৰা হৈছে। দুধনৈত নিৰ্মাণ কৰা হৈছে প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনত 361 কিলোমিটাৰ পথ। ইয়াৰ উপৰিও আধুনিক প্ৰযুক্তি ব্যৱহাৰ কৰি পেলনীয়া প্লাষ্টিকেৰে নিৰ্মাণ কৰা হৈছে পথ। ৰাস্তাবিলাক আগতে যে অলপ বেয়া আছিল সেই ক্ষেত্ৰত ক'বলৈ গ'লে এতিয়া আমি বহুতখিনি ভাল আৰু অলপ সৰু সৰা ৰাস্তা আছে, যি ৰাস্তাৰে আমি যাব নোৱাৰিছিলোঁ এতিয়া আমি যাব পৰা হ'লোঁ। MSDP, MLA ফাণ্ড, ছিগনেচাৰ প্ৰজেক্ট, বৰ্ডাৰ ফাণ্ড আদিৰ পুঁজিৰে বজাৰ গৃহ, অতিৰিক্ত শ্ৰেণীকোঠা, সমূহীয়া ভৱন, অংগনবাড়ী গৃহ, সাংস্কৃতিক মঞ্চ, পকীবেৰ, আৰ্ট ফিলিং, চাব চেণ্টাৰ আদিৰ গৃহ নিৰ্মাণৰ লগতে মেৰামতিৰ কাম কৰা হৈছে। 2016-17 বিত্তীয় বৰ্ষত আমজোঙাত পণ্ডিত দীনদয়াল উপাধ্যায় কলেজ নিৰ্মাণ কৰা হৈছে 11.5 কোটি টকাৰে। দুধনৈত নিৰ্মাণ কৰা হৈছে আয়ুৰ্বেদিক চিকিৎসালয়। বিধায়ক দীপক কুমাৰ ৰাভাৰ বলিষ্ঠ পদক্ষেপৰ বাবেই 2019-20 বিত্তীয় বৰ্ষত চেঁচাপানীত
এমএছডিপি আসনির অধীনত রেসিডেন্সিয়াল মডেল স্কুল নির্মাণ কৰিবলৈ 30 কোটি টকার আবন্টন দিয়া হৈছে। 2018-19 বিত্তীয় বৰ্ষত সিগনেচাৰ প্ৰজেক্টৰ অধীনত 10 কোটি টকা আবন্টন দিয়া হৈছে দুধনৈ ডামৰাত গ্ৰাম্য ষ্টেডিয়াম নিৰ্মাণ কৰাৰ বাবে। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত সমষ্টিটোৰ বহু গৃহহীন লোকে লাভ কৰিছে গৃহ। আগতে আমি এইটো ঘৰত আছিলোঁ, এই এম এল এৰ জৰিয়তে এই চৰকাৰৰ ঘৰটো পাইছোঁ, পোৱাৰ কাৰণে আমাক বহুত সহায় হৈছে, সেইকাৰণে ভাল কৰি থাকিব পাৰিছোঁ আৰু পাকৰ ঘৰত। দুধনৈ সমষ্টিৰ ঐতিহাসিক আই ভগৱতী থান, গণেশ মন্দিৰ, বনবাসী থানকে ধৰি 7টাকৈ ধৰ্মীয় স্থানত নিৰ্মাণ কৰা হৈছে অসম দৰ্শন আঁচনিৰ অধীনত অতিথিশালা, শৌচালয় আদি। দুধনৈ সমষ্টিৰ বিভিন্ন প্ৰান্তত পণ্ডিত দীনদয়াল উপাধ্যায় গ্ৰামজ্যোতি যোজনাৰ জৰিয়তে বিদ্যুৎ সেৱা সংযোগ কৰা হৈছে। সৌভাগ্য আঁচনিৰ জৰিয়তে দৰিদ্ৰ পৰিয়ালক মিটাৰ বক্স তাঁৰ বিনামূলীয়াকৈ প্ৰদান কৰাৰ লগতে আকাশদ্বীপ আঁচনিৰ জৰিয়তে দৰিদ্ৰ পৰিয়ালক 4টাকৈ বাল্ব বিনামূলীয়াকৈ প্ৰদান কৰা হৈছে। ৰূপাই ডাঙৰ হ'লোঁ, এইখন খাদাজান বাসীৰ, আমি চাকি পোহৰত পৰি ডাঙৰ হ'লোঁ, ল'ৰা ছোৱালী স্কুলত গ'লোঁ। সেই আজি আমাক দীপক ৰাভা এম এল এ হোৱাৰ পৰা আমাৰ ৰাস্তা ঘাট ভাল হ'ল, বিজুলী বাতিটোৱে আমি পালোঁ, আৰু আমি লাইনৰ ফ্ৰীও পালোঁ, বল 2টা বা 3টাকে পালোঁ, সেইখিনি আমাৰ সুবিধা হ'ল। আজিলৈকে নাছিল, একোৱেই নাছিল, চাকি পোহৰত পৰি ল'ৰা ছোৱালী ডাঙৰ হ'ল, কলেজত গৈছে বা এম এ পাছ কৰিছে, বি এ পাছ কৰিছে, সেনেকুৱাই কিছুমানে চাকৰি পাইছে। বিধায়ক দীপক কুমাৰ ৰাভাৰ কাৰ্যকালতেই দৰংগিৰিত এছিয়াৰ সৰ্ববৃহৎ কলৰ বজাৰৰ উন্নয়ন সাধন হৈছে। নমস্কাৰ, মোৰ নাম শ্ৰী দেৱব্ৰত ৰাভা, মই এজন কল খেতিয়ক হয় আৰু মই কল খেতিৰ লগতে মই মীন পালন কৰি আছোঁ আৰু গাহৰি পালন কৰি আছোঁ, লগতে শালি ধানৰ খেতিও কৰি আছোঁ আমাৰ প্ৰায় 25 বিঘা মাটি। আৰু এই অঞ্চলৰ আমাৰ গাঁওখনৰ বা এই আমাৰ দুধনৈ সমষ্টিৰ মেক্সিমাম প্ৰায় 75-80% মানুহে আমাৰ খেতিৰ লগত জড়িত। আৰু আমি মই যিহেতু কল খেতিয়ক, মই 11 বছৰ ধৰি কল খেতি কৰি আছোঁ আৰু এই কল খেতিত আমাক এই ছিজনটোত যোৱা মানে আমাৰ বিধানসভাৰ পৰা যিটো আমাৰ এম এল এ শ্ৰী দীপক কুমাৰ ৰাভাদেৱে আমাৰ জয়ী হৈ অহাৰ পিছত আমি আমাৰ 6জনীয়া গ্ৰুপ এখনে ডাঙৰ এখন ট্ৰেক্টাৰ পালোঁ, পাৱাৰ টিলাৰ আমি ওলালোঁ, আৰু লগতে আমি পানীৰ কাৰণে ড্ৰিপ ইৰিগেশ্যন ছিষ্টেম পালোঁ কলৰ কাৰণে। আৰু লগতে এই অঞ্চলৰ খেতিয়কে আমাৰ লগতে বিভিন্ন ধৰণৰ স্কীম পাই আছে বৰ্তমান, তেওঁলোকে কোনোবাই ফিছাৰীৰ স্কীমো পাইছে আৰু কোনোবাই ধান খেতিৰ কাৰণে ট্ৰেক্টৰ পাইছে। বিভিন্ন অসম চৰকাৰৰ যিখিনি মানে স্কীম লৈছে সেইখিনি স্কীম আজি আমাৰ খেতিয়কসকলে পাবৰ কাৰণে সক্ষম হৈছে। কথা আৰু কামৰ মাজত পাৰ্থক্য নৰখা বিধায়ক দীপক কুমাৰ ৰাভাৰ তৎপৰতাৰ বাবেই দুধনৈ সমষ্টি হৈ পৰিছে উন্নয়নৰ ফালৰ পৰা ৰাজ্যখনৰ ভিতৰতেই এক জাকত জিলিকা সমষ্টি। সকলো শ্ৰেণীৰ লোককেই সমদৃষ্টিৰে চোৱা বিধায়ক দীপক কুমাৰ ৰাভাৰ বাবেই এতিয়া প্ৰকৃতিয়ে সৰ্বস্ব উজাৰি দিয়া সেউজ দুধনৈ হৈ পৰিছে উন্নয়নৰ ফালৰ পৰাও সেউজ।